নমস্কাৰ। বৰ্তমান যুগত বিবাহৰ আগতে সকলো পাত্ৰ পাত্ৰীয়ে কেইটামান বা পাঁচটা বিষয়ৰ ওপৰত ডক্তৰৰ দ্বাৰা পৰীক্ষা কৰি বিবাহৰ কাৰণে প্ৰস্তুত হোৱা উচিত হয়। বন্ধু বান্ধৱীসকল, এই পাঁচটা বিষয়ৰ ওপৰত যদি আপোনালোকে ভালদৰে পৰীক্ষা নকৰে, তেনেহ'লে বিবাহিত জীৱন বা বিবাহৰ পিছৰ জীৱনটো কেতিয়াবা আপোনালোকৰ খেলিমেলি হ'ব পাৰে আৰু কেতিয়াবালৈ কণ্ডলৰ সৃষ্টিও হ'ব পাৰে। সেইকাৰণে এই পাঁচটা বিষয়ৰ ওপৰত আপোনালোকে একেবাৰে ভালদৰে নজৰ ৰখাটো দৰকাৰ আৰু ডাক্তৰৰ দ্বাৰা পৰীক্ষা কৰি লোৱাটো উচিত। এই পাঁচটা বিষয়ৰ ভিতৰত আজি আমি দুটা বিষয়ৰ ওপৰত আলোচনা কৰিম। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে, তেতিয়াহ'লে মোক তলত কমেণ্ট কৰি জনাব, মই তেতিয়া তাৰ পিছৰ তিনিটা বিষয়ৰ ওপৰত আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহিম। আহক আমি আৰম্ভ কৰোঁ। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব। যদি ইয়াৰ পিছৰ ভিডিঅ'টো আপোনালোকে জানিবলৈ বিচাৰে, তেতিয়াহ'লে কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গকো এই কথাখিনি জানিবলৈ সুবিধাটো দি তেওঁলোককো উপকৃত কৰিব। এক নম্বৰটো হ'ল প্ৰজনন ক্ষমতা পৰীক্ষা। পুৰুষ বা নাৰীৰ প্ৰজনন ক্ষমতা পৰীক্ষা নকৰাকৈ বিবাহপাশত আবদ্ধ হোৱা উচিত নহয়। প্ৰজননৰ ক্ষমতা পৰীক্ষা কৰাৰ একো টান কাম নহয়। ডাক্তৰৰ দ্বাৰা পুৰুষৰ বীৰ্য পৰীক্ষা কৰিলেই পুৰুষৰ প্ৰজননৰ ক্ষমতা আছে নে নাই জানিব পৰা যায়। নাৰীৰ প্ৰজননৰ ক্ষমতা পৰীক্ষা কৰিবলৈ হ'লে জননেন্দ্ৰিয় আৰু জৰায়ুৰ পৰীক্ষা কৰিব লাগে। জৰায়ুৰ দোষ থাকিলে মহিলাৰ ঋতু অনিয়মিত হোৱাও দেখিবলৈ পোৱা যায়। মাহিলী ঋতু নিয়মীয়া হ'লেই বুজিব লাগিব যে নাৰীৰ প্ৰজননৰ ক্ষমতা আছে। বিবাহৰ আগতে অন্ততঃ ঋতু ঠিক থকা নথকা পৰীক্ষা কৰি লোৱাটো উচিত। দ্বিতীয় পৰীক্ষাটো হ'ল তেজ পৰীক্ষা। বিবাহৰ আগতে সকলো পাত্ৰ পাত্ৰীয়ে তেজৰ RR আৰু RH পৰীক্ষা কৰিব লাগে। ইয়াৰ লগে লগে বুকুৰ এক্সৰে কৰি ডক্তৰক দেখুৱাব লাগে। এই পৰীক্ষাৰ পৰা শৰীৰত বেমাৰৰ সম্ভেদ পোৱা যায়। কোনো বেমাৰ নাথাকিলে বিবাহত বাধা নাই। যদি কিবা বেমাৰৰ সম্ভেদ পোৱা যায়, তেনেহ'লে আগতে বেমাৰৰ চিকিৎসা কৰি তাৰপিছতহে বিবাহৰ ব্যৱস্থা কৰিব লাগে। সকলো পাত্ৰ পাত্ৰী, পিতৃ মাতৃ তথা অভিভাৱকে মনত ৰখা উচিত যে বিবাহৰ অন্যতম উদ্দেশ্য হ'ল সন্তান জন্ম দিয়া। নিজৰ সাধাৰণ ভুলৰ বাবে যে ভৱিষ্যত বংশধৰসকল ৰোগীয়া আৰু স্বাস্থ্যহীন নহয়, তাৰ বাবে সতৰ্ক হ'ব লাগে। আজিৰ ভিডিঅ'টোত আপোনালোকে গম পালে দুটা পৰীক্ষাৰ বিষয়ে। যদি আৰু তিনিটা পৰীক্ষাৰ বিষয়ে আপোনালোকে জানিব বিচাৰে, তেতিয়াহ'লে মোক তলত কমেণ্ট কৰি জনাব, মই আপোনালোকৰ কাৰণে ইয়াৰ পিছৰ ভিডিঅ'টোত সেই তিনিটা পৰীক্ষাৰ কথা লৈ আহিম এটা ভিডিঅ'ৰ যোগেদি। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। যদি ভিডিঅ'টো ভাল লাগে, আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব আৰু তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।